আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আজি বিশেষ এটা কারণত ভিডিওটো মোর বনাব লগা হৈছে। নাজানো মই আপোনালোকক কি ভাষা দি বুঝাম, গোটেই অসমবাসীক কি ভাষা দি মই বুঝাম। আপোনালোকে সবে জ্ঞানী মানুহ, সবে বুঝি পায়। আজি মই চিনি নাপাওঁ বা কিছুদিন হ'ল নাজানো ক'ৰ পৰা টকিল এটা পদভ্ৰষ্ট, অতি বেয়া মানুহ, যাক আজি গোটেই দুনিয়া ঘৃণা কৰি আছে, ধিক্কাৰ দি আছে, তাৰ নাম বোলে সত্য ৰঞ্জন বৰা। এই সত্য ৰঞ্জন বৰাটোৱে আজি কিছুদিন ধৰি ইছলামক লৈ, মুসলমানক লৈ বৰ বেয়া বেয়া মন্তব্য কৰি আছে। সব কথা আপোনালোকে গম পাইছে। আৰু আজি অলপ দিন আগতে সি এই সত্যৰঞ্জন বৰা নামৰ কলংকিত পদভ্ৰষ্ট পেট পূজাৰী, যিয়ে নিজক মানুহৰ মাজত আনিবৰ কাৰণে এনেকুৱা বক্তব্য দি আছে, নিজৰ পেট পুহিবলৈ, পেট পূজাৰী পেট পূজা কৰিবলৈ মানে এনেকুৱা বক্তব্য মন্তব্য দি আছে, যাতে ছ'চিয়েল মিডিয়াৰ যোগেদি থ্ৰুদি সি ফেমাছ হ'ব, সেনেকুৱা মানে বিচাৰি আছে। এই সত্যৰঞ্জন বৰাটোৱে কিছুদিন আগত আমালোকৰ নবী মুহাম্মদ ৰাসূলুল্লাহ ছাল্লাল্লাহু তাআলা আলাইহি ৱাছাল্লামৰ বিষয় এনেকুৱা এটা গুস্তাখি কৰিছে, এনেকুৱা এটা শব্দ ব্যৱহাৰ কৰিছে যিটো আমি কওঁতেও হাজাৰবাৰ তবা আমি ক'ব নাপায়। আৰু আমাৰ হুৰসকলক লৈ, জান্নাতী হুৰসকলক লৈ যিটো বেয়া মন্তব্য কৰিছে, এইবোৰ আমালোকৰ সহ্যৰ সীমা পাৰ হৈ গৈছে। এইবোৰ আৰু সহ্য নহয়। যদি সত্যৰঞ্জন বৰা সত্য হয়, সঁচা হয়, তেন্তে সত্যৰঞ্জন বৰা আহি পেলাই এইবোৰ দলিল দি নবী পাক ছাল্লাল্লাহু আলাইহি ৱাছাল্লাম ক'ত কেনেকৈ ডকাইতি কৰিছে সেইবোৰ আমাক দলিল দিব লাগিব। সেইবোৰ আমি দলিল বিচাৰিছোঁ। দ্বিতীয় নম্বৰত সত্যৰঞ্জন বৰা, সিদিনা মই বা গোটেই অসমবাসীসকলে, গোটেই পৃথিৱীৰ মানুহসকলে নিউজটো শুনিছে, বহুত মানুহে টাইম এইটত যাই টাইম এইটৰ সাংবাদিকৰ লগত বহি আলোচনা কৰি আছিল। তাৰ ভিতৰতে সাংবাদিকজনে এই বৰাক পদভ্ৰষ্টক সুধিছিল যে সত্যৰঞ্জন বৰা, আপুনি যিখিনি কথা ছ'চিয়েল মিডিয়াত কৈছিল সেইখিনি কথা কিন্তু বৰ্তমান নাই, আপোনাৰ পেজত লিখনিটো নাই, আপুনি ডিলিট কৰিছে, কাৰণটো কি, আপুনি ভয় খাইছে নেকি? টাইম এইটৰ সাংবাদিকে তেওঁক সুধিল, সিয়াক সুধিল সত্যৰঞ্জনক সুধিল। সত্যৰঞ্জনে এই পদভ্ৰষ্টটোৱে, পেট পূজাৰীটোৱে জবাব দিলে, উত্তৰ দিলে যে মোক কোনোবাই বা তালিবানৰ কথা ক'লে, যে মোক তালিবানৰ তৰফৰ পৰা কিবা আহিব পাৰে, কিবা অসুবিধা হ'ব পাৰে, সেইবুলি মই পোষ্টটো ডিলিট কৰিলোঁ। তো অসমবাসী ৰাইজ, আজি যিটো তালিবানক আমি ঘৃণা কৰি আছোঁ, যিটো তালিবানে আজি আমাৰ এই অসমক ক্ষতি কৰিব বিচাৰি আছে, সেই তালিবানৰ ভয় সত্যৰঞ্জনে কৰিল। তো এই কথাত আমি কি বুজিলোঁ, যে সত্যৰঞ্জনে তালিবানক ছাপোৰ্ট কৰিছে, সত্যৰঞ্জনে তালিবানক ছাপোৰ্ট কৰিল। যদি সত্যৰঞ্জন বৰাই তালিবানক ছাপোৰ্ট নকৰিল হয়, তালিবানক ভয় খোৱাৰ কি কথা আছে, কিয় ভয় খাব লাগে? তালিবান কি হয়, তালিবান কোন হয়, তালিবানক আমি চিনি নাপাওঁ। এইটো আমাৰ অসম, জয় আই অসম, এইটো আমাৰ অসম, আমি অসমত আছোঁ, আমি ইণ্ডিয়াত আছোঁ, আই লাভ মাই ইণ্ডিয়া,
আমি অসম ইন্ডিয়াক ভাল পাওঁ, আমাৰ ভাৰতক ভাল পাওঁ, আমি অসমক ভাল পাওঁ, অসমৰ লগত মহাব্বত কৰি এই অসমত আমি জন্ম লৈছোঁ। যদি আপোনাৰ কথাত আপুনি ইমানেই সত্য, আপুনি নহয় তোক কৈছোঁ সত্যৰঞ্জন, আপুনি বুলি নহয় তই বুলি কৈছোঁ, তই যদি নিজৰ কথাত ইমানেই সত্য আছিলি তো তই নিজৰ পোষ্টটো কিয় ডিলিট কৰিলি? তই নিজৰ পোষ্টটো কিয় তোৰ পেজৰ পৰা ডিলিট কৰি দিলি? নিশ্চয় তই তালিবানক ছাপোৰ্ট কৰিছা, তই তালিবানক ছাপোৰ্ট কৰিছা, তই তালিবানক ভয় খাৱা মানে তালিবানক ছাপোৰ্ট কৰা। তহঁতে তালিবানক ছাপোৰ্ট কৰিছ, মনত ৰাখিবি সত্যৰঞ্জন বৰা, এই তালিবানক আমি অসমত কোনো ধৰণে স্থান নিদিওঁ। তালিবানে আমাৰ ভাৰতবৰ্ষ একো ক্ষতি কৰিব নোৱাৰে। আৰু তোৰ নিচিনা মানুহ থাকিলে, তোৰ নিচিনা মানুহ যেতিয়ালৈ এই অসমত বসবাস কৰিব, তালিবান আহি সোমাব। তো তই চিধা হৈ যা, তোক ডাইৰেক্টলি চেলেঞ্জ দিছোঁ সত্যৰঞ্জন, তই চিধা হৈ যা। আজি তোৰ হৈ গোটেই অসমতে, গোটেই ভাৰতবৰ্ষত থানাই থানাই অফিচে অফিচে যাই পেলাই গোচৰ কৰি আছে, কেছ দি আছে। তই কোন হে সত্যৰঞ্জন? তোৰ কি আছে? তই কি হয়? তই এটা সাধাৰণ মানুহ, মনত ৰাখিবি, তই এটা সাধাৰণ মানুহ। তই একো কৰিব নোৱাৰা। তোৰ নিচিনা ডাঙৰ ডাঙৰ ফেৰাউন, তোতকৈ ডাঙৰ ডাঙৰ আবু লাহাব, তোতকৈ ডাঙৰ ডাঙৰ আবু জেহেল আহি পেলাই আমাৰ নবীৰ বিষয়ে, ইছলামৰ বিষয়ে বহুত কলংকিত কৰিছিল, চব নিষ্পন্ন আবুদ হৈ গৈছে, চব মিটি গৈছে, চব ধ্বংস হৈ গৈছে। তো তোৰ নিচিনা সত্যৰঞ্জন বৰাও টিকিব নোৱাৰিব। তই এদিন ধ্বংস হবি, তই এদিন ধ্বংস হবি, মনত ৰাখিবি, তয়ো ধ্বংস হৈ যাবি। মই লাষ্ট এটা কথা কৈছোঁ, গোটেই অসমবাসীসকলক মই মিনতি কৰিছোঁ যে এনেকুৱা পথভ্ৰষ্ট ব্যক্তিৰ পৰা আপোনালোকে দূৰত থাকক। এনেকুৱা ব্যক্তিৰ পৰা আপুনি মই দূৰত থকাই ভাল, নহ'লে এনেকুৱা আহি যাব, আহি পেলাই আমাৰ মাজত এটা কিবা ফিটনা পইতা কৰি দিব আৰু এজন দুজনৰ লগত কাজিয়া লগাব। নিশ্চয় ই এটা দালাল, সত্যৰঞ্জন এটা দালাল হয়, 100% দালাল হয়। ই কাৰোবাৰ পৰা টকা পইচা লৈ আজি আমাৰ মাজত কি কৰিছে, কাজিয়া সৃষ্টি কৰি দিছে, আমাৰ মাজত কাজিয়া আনিছে, কাজিয়াৰ কৰ্তব্য। এইখিনি মই ক'বলগীয়া আছিল মোৰ। জয় আই অসম, আছালামু আলাইকুম।